नमस्कार आपनलके साय आसे माय न्यूज एनी आरो स्टुडियोत मय मिदुस्मिता गुरेश्वर महाविद्यालयत संघटित होइसे एक आजब कांड अध्यापकर सकुत धुलि दि घरत बहि लय लिखिले उत्तर सम्पूर्ण नौ दिनर पासत उत्तर बहि जमा दिले महाविद्यालय कर्तृपक्षक आरो एक घटनाय तुलपार लगाइसे समग्र गुरेश्वरत এই মুহূৰ্তত দৰ্শকক দি আছো এটা গুৰুত্বপূৰ্ণ খবৰ গুৰেশ্বৰত সংঘটিত হৈছে এক আজব কাণ্ড অধ্যাপকৰ চকুত ধূলি দি পৰীক্ষা হলত পৰীক্ষা বহি জমা নিদিয়াকৈ ঘৰত উত্তৰ বহি লিখি সম্পূৰ্ণ ন দিনৰ মূৰত মহাবিদ্যালয়ৰ কৰ্তৃপক্ষৰ হাতত উত্তৰ বহি জমা দিয়া কেন্দ্ৰ কৰি এতিয়া তুলপাৰ লাগিছে সমগ্র গুৰেশ্বৰত উল্লেখযোগ্য যে রাজ্যর শিক্ষা বিভাগে শিক্ষার আমূল পরিবর্তনের বাবে ন ন কৌশল অবলম্বন করে অহার সময়তেই একাংশ বিদ্যালয়ের শিক্ষক তথা মহাবিদ্যালয়ের প্রবক্তার কান্ডহীনতার বাবে গোটেই শিক্ষা সমাজত বারে বারে লজ্জাঞ্জিত হবলগা হয়েছে গুরেশ্বর মহাবিদ্যালয়ত চলি থকা স্নাতক বর্ষর পরীক্ষাত চারিজনকৈ প্রবক্তায় পরীক্ষা নিরীক্ষকৰ দায়িত্বত আছিল আৰু তাৰ পাছতো তৃতীয় ষাণমাসিকৰ এগৰাকী ছাত্ৰীয়ে পৰীক্ষা বহি জমা নিদিয়াকৈ ঘৰত লিখি অনাৰ সুযোগ পালে কেনেকৈ তাক লৈ উত্থাপন হৈছে প্ৰশ্নৰ জানিব পৰা মতে মহাবিদ্যালয়খনত যোৱা মাৰ্চ মাহৰ বাৰ তাৰিখৰ পৰা আৰম্ভ হৈছিল স্নাতক বৰ্ষৰ পৰীক্ষা আৰু সেই অনুসৰি তেইছ তাৰিখে মহাবিদ্যালয়খনৰ তিনি নং হলত স্নাতক বৰ্ষৰ তৃতীয় ষাণমাসিকৰ শিক্ষা বৰ্ষৰ পৰীক্ষা চলি আছিল আৰু পৰীক্ষাৰ হলত এশজন ছাত্ৰ ছাত্ৰীৰ বিপৰীতে চাৰিগৰাকীকৈ প্ৰবক্তাই পৰীক্ষা নিৰীক্ষণৰ দায়িত্ব আছিল ইমানলৈ সকলো ঠিকেই আছিল কিন্তু শুক্ৰবাৰে তৃতীয় ষাণমাসিকৰ পৰীক্ষা সামৰি নোহোৱাৰ পাছত এগৰাকী ছাত্ৰীয়ে অধ্যক্ষকৰ কোঠাত গৈ তেইছ তাৰিখৰ শিক্ষা বিভাগৰ পৰীক্ষা বহি জমা দিয়াত পৰীক্ষা তত্বাৱধায়ক থকা ডক্টৰ কুসুম গোস্বামীৰ হাতত জমা দিয়াত বিষয়াগৰাকী হতভম্ব হৈ পৰে আৰু বিষয়াগৰাকীয়ে ছাত্ৰীগৰাকীক এই বিষয়ত সোধপোছ কৰাত ছাত্ৰীগৰাকীয়ে কয় যে তেইছ তাৰিখ বহীখন জমা দিয়া নাছিল বুলি কয় আৰু ঘৰত লৈ গৈ উত্তৰ লিখি অনা বুলি কয় ছাত্ৰীগৰাকীয়ে অৱশ্যে ছাত্ৰীগৰাকীক তত্বাৱধায়ক বিষয়া ডক্টৰ কুসুম গোস্বামীয়ে লগে লগে এক্সপেল কৰে আৰু অধ্যাপকৰ কাণ্ডহীনৰ বাবেই এগৰাকী ছাত্ৰীয়ে চাৰিগৰাকীকৈ বিজ্ঞান শাখাৰ অধ্যাপকক চকুত ধূলি দি ঘৰত প্ৰশ্নোত্তৰ লিখি অনাৰ ঘটনাই সমগ্ৰ গুৰেশ্বৰত চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু এই ঘটনা সন্দৰ্ভত আমি দৰ্শকক শুনাব বিচাৰিছোঁ কিছু প্ৰতিক্ৰিয়া না বুধবার আছিল তেইশ তারিখ মর্নিং পরীক্ষা তারমানে এডুকেশন ডিএসসি আছিল থার্ড সিএম আন্ডার বার্লিন ইউনিভার্সিটি সেই সময়ত যে এজন ক্যান্ডিডেট তারমানে ইয়াত মানে এবসেন্ট হয়ে থাকিলে সেই ক্ষেত্রত মই যোৱাকালিহে তারমানে অবগত হয়েছো এই সময়ত মানে গম পাইছো যোৱাকালি মোটামুটি বারোটা দশ পনেরো মিনিটমান হল যোৱাকালিও পরীক্ষা আছিল পরীক্ষার প্রথম মানে ফার্স্ট হাফটো শেষ হওয়ার পাছত সুপারভাইজিং অফিসার আমার তাতে মানে বড়োল্যান্ড ইউনিভার্সিটির তেখেতক দায়িত্ব দিছে টংলা কলেজের বাণিজ্য বিভাগের সহযোগী অধ্যাপক ডক্টর কুসুম গোস্বামী বাণিজ্য বিভাগের তেখেতে মোর চেম্বারত অধ্যক্ষর মানে রুমত আনিলে বারোটা সেই সময় বারোটা দশ পনেরো হয়েছিলে তেতিয়া তেখেতে কলে যে এই ছোৱালীজনী বহুত মানে ডাঙর ঘটনা করলে যে কি করিলে যে তেইশ তারিখের পরীক্ষার বহিটো ঘরত লৈ গৈছে যে যার রোল নম্বর জানবা ২২২ ট্রিপল টু গতি ইটো নিয়মতে বহুত পানিশমেন্ট হব লাগে গতি সেই সময় কোনি দায়িত্ব আছিল সেই ইনভিজিটরবিলাক মাতা হল তেওঁলোকৰ গম পালো যে সায়েন্স স্ট্রিমের পৰা মই নামটা ইতিমধ্যে মই জনাইছো যে তিনজনমান মানে সায়েন্স স্ট্রিমৰ পৰা প্রবক্তা তার দায়িত্ব নিয়োজিত করা হৈছিল তেওঁলোকৰ তাৰমানে যি এটেণ্ডেঞ্চ সেই এটেণ্ডেঞ্চটো প্ৰথম মানে তেওঁলোকে চিগনেচাৰ কৰে চিগনেচাৰ কৰাৰ পাছত তাৰ ছেকেণ্ড ষ্টেপত এই চিগনেচাৰ মানে এটেণ্ডেঞ্চটো আহে এছিষ্টেণ্ট ইনচাৰ্জ মই এছিষ্টেণ্ট ইনচাৰ্জ হিচাপে দুজন প্ৰবক্তা মই দায়িত্ব দিছোঁ মানে নাইজ আৰু উজিৰ তেখেত কনফিডেঞ্চিয়েল আৰু এজন হ'ল মানে নিত্যানন্দ ডেকা গতিকে সেই দুজনৰ ভিতৰত নিত্যানন্দ সেইদিনা নাছিলে মই বড়োল্যান্ড ইউনিভাৰ্চিটি কিবা কামত তেখেতক মানে ডিপুট কৰিব লগা হৈছিলে তেওঁ উজিৰে আছিল তেতিয়ালৈকে মই গমেই পোৱা নাই যোৱাকালি একত্ৰিছ তাৰিখ যেতিয়া এখন পৰীক্ষা দিব আহিলে সি পৰীক্ষাৰ্থীয়ে তেতিয়া সি নিজৰ ভুল স্বীকাৰ কৰি পেলাই
সেই মানে ভুলবশতঃ মই নি পাইছিলোঁ গতি আজি দিলোঁ। ঠিক তেনেকুৱা তেখেতৰ ভাষ্য ইতিমধ্যে মই লিপিবদ্ধ কৰি ৰখা হৈছে আৰু তেখেতে দিলে এই চুপাৰভাইজিং অফিচাৰক তত্ত্বাৱধায়ক বিষয়াজনক দিলে ডক্টৰ কুসুম গোস্বামীক। তেতিয়া তেখেতে মোক জনালে যে তেখেত আচলতে বহুত পানিশমেণ্ট হ'ব লাগে, এই এনচাৰ স্ক্ৰিপ্ট বেলেগে যাব, ৰিয়েলি এই এক্সপেল হ'ব লাগে, কিবা হ'ব লাগে, এইবিলাক নিয়ম নীতি তেওঁলোকে ফৰ্মেলিটিটো নিজে তাৰমানে মানে ফৰ্ম যিবিলাক মানে ফিল আপ কৰি পেলাই ইয়াত মানে ইনভিজুৱেল দৰে চিগনেচাৰ ৰাখিলে আৰু মই যিহেতু হেড অফ দ্য ইনষ্টিটিউশ্যন মোৰ চিগনেচাৰ তেখেতে ৰাখি পেলাই জমা দিলে আৰু তেখেতে এনে এটা কথা কৈ গ'ল যে সেই বস্তুটো ছেপাৰেটলি ইউনিভাৰ্চিটিত পঠাব লাগে, বহি মানে এনচাৰ স্ক্ৰিপ্ট লগত নাযাব, গতিকে এক্সট্ৰা পঠাব লাগে। আৰু এই ছোৱালীজনীক মই নিজে মানে পঠোৱা নাই, গাৰ্জেন মাতিলোঁ, গাৰ্জেন মই মতা নাই, ছুপাৰভাইজিং অফিচাৰে মাতিছে ফোন নম্বৰ লৈ পেলাই। সেই গাৰ্জেন আহিলে, আহি পেলাই তেখেতে ৰিচিভ কৰি লৈ গ'ল যে মানে 12:15 না কি টাইমটো তাতে আছে উল্লেখ কৰা আছে, সেইমতে মই তেখেতক চমজাই দিলোঁ। কিন্তু কথাটো হ'ল মেইন উৎসটো হ'ল যেনিবা ইনভিজিটৰ পৰা আহি যাব লাগে, কি আছিল, কিয়ৰ কাৰণে মিষ্টেক হ'ল আৰু যি বস্তুটো এসপ্তাহৰ পাছতে কেনেকৈ গম পালে, ভুলবশতঃ সি স্বীকাৰ কৰি পেলাই দিয়াৰ পাছতহে গম পালে। মই এইটো নকওঁ যে কাবাক মানে এক মানে মাৰাত্মক ভুলৰ কাৰণে কিবা হৈছে, যে মাৰাটো ভুল নহ'লে এই পৰীক্ষা জাতীয় বস্তু, মই নিজে শংকিত হৈছোঁ, যোৱাকালি মই শুনাৰ লগে লগে আচৰিত হৈছোঁ আৰু ই শুনিছোঁ মই।